ধানটা ধান মই বিলাক খবৰ না ৰাখো কোৰ পাঠানৰ ইমান ভাঙিলে তেওঁলোকে পুলিচক কেস দিব আমি একচন লম কোৰ পাঠান তাঠান কি উলাই এবিলাক মই শুনাও নাই দেখাও নাই মোৰ সময় নাই এবিলাক যদি কোনোবাই থানাই কোনোবাই যদি কিবা কৰিছে কেছ দিলে আমি লগে লগে একচন লম বা পুলিচে হয়তো একচন লৈছেও কিন্তু ক'ত ইমান সমস্যাৰ মাজত পাঠানৰ চিন্তা কি বস্তুটো কি এইটো শ্বাহৰুখ খান কোন আমি কিয় চিন্তা কৰোঁ আমাৰ ইয়াত কত শ্বাহৰুখ খান আছে হয় নহয় ডক্টৰ বেজবৰুৱা ওলাব আমি তাৰে চিন্তা কৰোঁ প্ৰাগ টিভি সঞ্জীৱ নাৰায়ণে দুই এদিনতে ডক্টৰ বেজবৰুৱা ৰিলিজ দিব গতিকে সকলো চিন্তা হ'ব লাগে যে আমি ডক্টৰ বেজবৰুৱাখন চাব লাগে মই নাজানো এইবিলাক মইতো নাজানো এইবিলাক চাব আপুনি ধুনীয়াকৈ চাই আহক ইউ উইল গেট ফুল চিকিউৰিটি মই এইবিলাকৰ টেনশ্যন লোৱা নাই মই টেনশ্যন লোৱা নাই কিবা যদি লৈছে তাৰ একশ্যনো দেখা পাব যদি ল এণ্ড অৰ্ডাৰ ভায়লেট হৈছে তি একশ্যনো ল'ব কিন্তু চিনেমা হলৰ মালিকে মোক ৰিকুৱেষ্ট কৰা নাই যোনে চিনেমা বনাইছে তেওঁলোকেওতো একো কোৱা নাই ৰাতিপুৱাৰ পৰা মইতো চবৰে ফোন ধৰোঁ আমি কিয় চিন্তা কৰোঁ শ্বাহৰুখ খানেতো ফোন কৰিলেহেঁতেন যদি কিবা তেনেকুৱা সমস্যা হৈছে মোকতো বাকী চবেই ফোন কৰি থাকে সকলো সকলো বোম্বাইৰ ডাঙৰ ডাঙৰ যিবিলাক আপুনি নাম কৈছে সকলোৱে মোক সাতদিন দহদিন কিবা কিবি কথাত ফোন কৰিয়ে থাকে শ্বাহৰুখ খানে যদি ফোন কৰে মই চাই ল'ম কি ইছ্যু আছে